हेलो फ्रेंड्स, सब्सक्राइब कीजिए मेरे चैनल को और बेल आइकन को दबाइए आगे भी ऐसे ड्राइंग रिलेटेड वीडियोस देखने के लिए। मोर कोनो जाति নাই, मोर कोनो धर्म নাই, मोर कोनो भगवान নাই, मोर मुक्त মই কাঞ্চনজঙ্ঘা। চাৰিআলিত আড্ডা মাৰি থকা ল'ৰাকেইটা। কবি জুবিন গাৰ্গ। আপুনি ভাবে নেকি সিহঁত সকলো বদমাছ, অভদ্ৰ অথবা নিচাত মাতাল? আৰে বুকুখন চাই যাব এবাৰ সিহঁতৰ, বুকুখন চাই যাব এবাৰ সিহঁতৰ। সাগৰৰ দৰে বিশাল এবুকু মৰমে ঘৰ সাজে সিহঁতৰ বুকু। আচলতে আপুনি ভবাৰ দৰে নহবও পাৰে কথাবোৰ। চিগাৰেট খোৱা উটবোৰ কলা যদিও আপুনি শুনা পাব ডিগ্ৰীবোৰৰ সফলতাৰ কাহিনী। যি শুৱনি কৰি ৰাখিছে উঁয়ে ধৰা বাকচ। আপুনি ভাবে নেকি সিহঁত সকলো বদমাছ, অভদ্ৰ অথবা নিচাত মাতাল? আৰে বুকুখন চাই যাব এবাৰ সিহঁতৰ, সাগৰৰ দৰে বিশাল এবুকু মৰমে ঘৰ সাজে সিহঁতৰ বুকু। ৰঙা হৈ থকা চকুবোৰ দেখি নাভাবিব এয়া কোনো OCACRSৰ কামান। ওচৰৰ পৰা চাব সিহঁতৰ চকুত দেখা পাব আপুনি জীৱনতে একো নোপোৱাৰ জ্বলন্ত দলিল, ঘোষ দি কিনিব নোৱাৰা চাকৰিটোৰ সপোন। আপুনি ভাবে নেকি সিহঁত সকলো বদমাছ, অভদ্ৰ অথবা নিচাত মাতাল? আৰে বুকুখন চাই যাব এবাৰ সিহঁতৰ, সাগৰৰ দৰে বিশাল এবুকু মৰমে ঘৰ সাজে সিহঁতৰ বুকু। সময় পালে আহিব এবাৰ আপুনিও, য'ত ৰৈ থাকে হাজাৰটা সপোন। আপুনিও আহিব এদিন। উটি ভাহি যাব নিৰ্বুধ ভৰা ধেমালি। এই স্বাৰ্থপৰ পৃথিৱীৰ কথা পাহৰি বিনিময় কৰিব পাৰিব হৃদয়ৰ খুব। আহিব আপুনিও এদিন চাৰিআলিত আড্ডা মাৰিবলৈ। সময় পালে আহিব এবাৰ আপুনিও, য'ত ৰৈ থাকে হাজাৰটা সপোন। আপুনিও আহিব এদিন উটি ভাহি যাব নিৰ্বোধ ভৰা ধেমালিত। এই স্বাৰ্থপৰ পৃথিৱীৰ কথা পাহৰি বিনিময় কৰিব পাৰিব হৃদয়ৰ খুব। আহিব আপুনিও এদিন চাৰিআলিত আড্ডা মাৰিবলৈ। আহিব আপুনিও এদিন চাৰিআলিত আড্ডা মাৰিবলৈ। हेलो फ्रेंड्स, मैं हूं जयदीप। अगर आप लोगों को मेरा वीडियो अच्छा लगा तो लाइक कीजिए, शेयर कीजिए एंड सब्सक्राइब कीजिए। थैंक यू।